8 নৱেম্বৰত অনুষ্ঠিত হ'ব দেউৰী স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচন। নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে তৎপৰ হৈ পৰিছে শাসকীয় দল বিজেপি। দলটোৱে সমষ্টিয়ে সমষ্টি আৰম্ভ কৰিছে ব্যাপক নিৰ্বাচনী প্ৰচাৰ। প্ৰতিটো সমষ্টিতে দলটোৰ হাই প্ৰফাইল নেতাসকল আহি আৰম্ভ কৰিছে নিৰ্বাচনী প্ৰচাৰ। গহপুৰৰ 22 নম্বৰ সমষ্টিত প্ৰচাৰ চলালে বিশ্বনাথ জিলাৰ অভিভাৱক মন্ত্ৰী পীয়ুষ হাজৰিকাই। মন্ত্ৰীগৰাকীৰ সৈতে নিৰ্বাচনী প্ৰচাৰত উপস্থিত থাকে স্থানীয় বিধায়ক উৎপল বৰাৰ লগতে দলৰ বহু কেইগৰাকী জ্যেষ্ঠ নেতা। শান্তিপুৰ দেউৰ গাঁৱৰ পৰা বিৰোধীক সম্বোধনছে উৎখাত কৰাৰ অধিকাৰ পীয়ুষ হাজৰিকা। মই যোৱা তিনিদিন ধৰি দেউৰী স্বায়ত্তশাসিত পৰিষদৰ বিভিন্ন এলেকাত ঘূৰি ফুৰিছোঁ। ৰাইজৰ খুব ভাল উৎসাহ দেখিছোঁ। ৰাইজে আমাক হিয়া উজাৰি আশীৰ্বাদ দিয়া পৰিলক্ষিত হৈছে। ৰাইজে আমাক যথেষ্ট সমৰ্থন দিয়া পৰিলক্ষিত হৈছে। প্ৰত্যেকটো অঞ্চলত প্ৰত্যেকখন মিটিঙত ৰাইজৰ যথেষ্ট সঁহাৰি পাইছোঁ। আমাৰ মিটিংসমূহত যথেষ্ট ৰাইজৰ উপস্থিতি দেখিছোঁ। গতিকে মই দৃঢ়তাৰে কওঁ যে আমি 22টা সমষ্টিৰ 22টাতে জিকিম আৰু আমাৰ দ্বিতীয় প্ৰতিদ্বন্দ্বীসকল বহুত দূৰত থাকিব। এইটো ওপৰৰ পৰা গুচি যাব, ওপৰৰ পৰা গুচি যাব, তলত কোনো একো কাম কৰিব নোৱাৰে। মই আকৌ কৈছোঁ, মূল প্ৰতিদ্বন্দ্বী কোন মোৰ এই মুহূৰ্তত ক'ব দিগদাৰ। কাৰণ কিয়, আমি যদি ক'ৰবাত 500 ভোট পাওঁ, বেলেগটো পাৰ্টীয়ে পাব 100 ভোট, ডিফাৰেঞ্চটো বহুত ডাঙৰ। গতিকে মূল প্ৰতিদ্বন্দ্বী কোন ক'ব দিগদাৰ, কিন্তু কোনোবাটো নহয় কোনোবা ছেকেণ্ড হ'বই, ছেকেণ্ডজন বহুত দূৰত থাকিব।